নমস্কার বন্ধু বান্ধৱী, মই পৰিস্মিতাই আপোনালোক সকলোকে নবাৰণ পৰিস্মিতাৰ অন্য এটা ভিডিঅ'লৈ পোনপ্ৰথমতে স্বাগতম জনাইছোঁ। আজি মই বনাইছোঁ ব্ৰইলাৰ মুৰ্গী আৰু জালি কোমোৰাৰ মাংসৰ তৰকাৰী। আপোনালোকে আজিলৈ যদি জালি কোমোৰা ব্ৰইলাৰ মাংসৰ লগত খোৱা নাই তেনেহ'লে খাবলৈ খুবেই টেষ্টি হয়। আজি যদি মই বনোৱা মাংসৰ ৰেচিপি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব, যিসকল নতুন বন্ধু বান্ধৱীয়ে চাই আছে, আৰু লগতে কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, তেতিয়া মই পুনৰ যি ভিডিঅ' দিওঁ আপোনালোকলৈ পোনপ্ৰথমতে ন'টিফিকেশ্যন যাব। আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো কেনেকুৱা পালে, আৰু লগতে এটা লাইক কৰি দিব, তেতিয়াহে মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' লৈ আহিবলৈ উৎসাহ আৰু প্ৰেৰণা পাম। তেন্তে বলকচোন প্ৰথমতে চাই লওঁ আজিনো মই টেষ্টি মাংসৰ তৰকাৰীখন কেনেকৈ বনালোঁ। এইখিনি লৈছোঁ মই ব্ৰইলাৰ মাংস। মাংসখিনি মই প্ৰথমতে ভালদৰে ধুই লৈছোঁ। এয়া মই আলু লৈছোঁ, আদা আৰু নহৰু পিচি লৈছোঁ, লগতে লৈছোঁ তেজপাত এখিলা, পিঁয়াজ এনেদৰে কাটি লৈছোঁ, আৰু লগতে লৈছোঁ অকণমান মই জালি কোমোৰা। জালি কোমোৰাখিনি মই ৰুকি লৈছোঁ ৰুকনিত। প্ৰথমতে মই গেছৰ জুইটো অন কৰি কেৰাহীটো গেছত বহাই দিলোঁ। এতিয়া ইয়াত মই মিঠাতেল দিম, মিঠাতেল বেছি নিদিওঁ, কমাই দিম। মিঠাতেলখিনি গৰম হোৱাতে মই ইয়াত পিঁয়াজখিনি দি দিছোঁ। লগতে তেজপাত খিলাও দি দিছোঁ। পিচি লোৱা আদাখিনিও মই ইয়াত দি দিছোঁ। পিচি লোৱা নহৰুখিনিও মই ইয়াত দি দিছোঁ। হালধি এচামুচ দিছোঁ, হালধি আপোনালোকে পৰিমাণ অনুসৰি দি ল'ব। এই গোটেইখিনি অকণমান সময় ভালদৰে ভাজি থাকিব কেঁচা গোন্ধটো নোযোৱালৈকে। এতিয়া ইয়াত মই কাটি লোৱা আলুখিনি দিছোঁ। মই নিমখ এচামুচ দিছোঁ। নিমখ যদি কমা নিচিনা পাওঁ পাছত মই আকৌ দি ল'ম। নিমখ আপোনালোকে সোৱাদ অনুসৰি দি ল'ব। এতিয়া মই এইখিনি ভালদৰে ভাজি ল'ম। এতিয়া মই ইয়াত মাংসখিনি দি দিম। মাংসখিনি টুকুৰাটো অলপ ডাঙৰ ডাঙৰকৈ ৰখা হৈছে, আপোনালোকেও এইটো জোখতে কৰি ল'ব। অলপ সময় মই এনেদৰে ভাজি ল'ম। এইখিনি ভাজি হৈছে, এতিয়া ইয়াত মই জালি কোমোৰাখিনি দি দিম। পাঁচ মিনিটমান সময় মই এনেদৰে ভাজি ল'ম। এতিয়া ইয়াত মই দিছোঁ আধা চামুচ জিৰা গুড়া। আধা চামুচ চিকেন মছলা দিছোঁ। তাৰ পাছত মই এক চামুচ দিছোঁ জলকীয়া গুড়া।
মসলা আপোনালোকে নিজৰ পৰিমাণ অনুসৰি দি ল'ব। এতিয়া ইয়াত মই পানী দিম। মাংস তৰকাৰীখন উতল আহি গ'ল ধুনীয়াকৈ। এতিয়া ইয়াত মই গৰম মছলা আধা চামুচ দি দিম। আপোনালোকেও মই বনোৱাৰ ধৰণে বনাই খাবচোন, খাবলৈ খুবেই সোৱাদ ভৰা হয়। এনেও কোমোৰা খাব লাগে, কোমোৰা খোৱাটো ভাল হয়। যিসকলে কোমোৰা খাই বেয়া পায় তেওঁলোকে এনেদৰে বনাই খালে খুবেই ভাল পাব। মোৰ আজি এই মাংস তৰকাৰীখন বনাই হৈ গ'ল। মই এতিয়া গেছৰ জুইটো বন্ধ কৰি দিওঁ। মই গেছৰ পৰা নমাই আনিলোঁ কিন্তু কেৰাহীতে থৈছোঁ। কালাৰটো যিদৰে ধুনীয়া হৈছে সেইদৰে খাবলৈও খুবেই ধুনীয়া হয়। আপোনালোকেও এবাৰ ঘৰত বনাই খাব। তেনেহ'লে আজিলৈ আহোঁ, পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।